নীলাখামৰ চিঠি, মৰমৰ তুমি। শৰতৰ সন্ধিয়া জোনাকে যেতিয়া পৰে মোৰ সুখৰ সময়বোৰ, তোমাৰ সান্নিধ্য বিচাৰি হৃদয়খন বিকলিত হয় অজানা সুৰ এটি হৈ। শৰৎ মানেই মোৰ বাবে এটি মিঠা কবিতা। তুমিতো জানাই, মোৰ কবিতাৰ শব্দবোৰত গোপনে জিৰণি লোৱা শৰতে অনা আৱেগৰ উশাহ হৈ দুবৰিৰ দলিচাত নিয়ৰৰ টোপালে ৰূপালী আবিৰ সানি তোমাৰ কথাকেই কয়। যিদৰে শেৱালি অবিহনে শৰৎ আধৰুৱা, ঠিক সেইদৰে তোমাৰ অবিহনে মই আধৰুৱা। শেৱালি সুবাসত জোনাকে আৱৰা শৰতৰ সন্ধিয়াবোৰ লিপিবদ্ধ কৰোঁ তোমাৰ অনুভৱত জীৱন ডায়েৰীৰ পাতত। কহুৱা ফুলা আবেলি তুমি আৰু মই গুঞ্জৰিত আমাৰ হৃদয়ৰ শব্দ বুটলি নীলা চাদৰৰ আঁচলত মেৰিয়াই মৰমৰ পজাত আমাৰ সুখৰ প্ৰতিশ্ৰুতিবোৰ আলফুলে সামৰি থবা। মৰমে উপজিব সুখৰ হাঁহি হৈ জীৱন সজোৱাৰ বাটত। তোমাৰেই অপেক্ষাত সেমেকা নিয়ৰ গছকি প্ৰান্তত তোমাৰেই হৃদয়খন